এফালে কাৰ বিৰুদ্ধে ৰাজপথত নামিছে জনতা, অন্যফালে উৎপাদিত পাচলিৰ উচিত মূল্য নাপায় হাহাকাৰ কৰিছে কৃষকে। পানীৰ দৰত বেচিব লগা হৈছে কেঁচা জলকীয়া। ৰাজ্যৰ বিখ্যাত জলকীয়া বজাৰ দক্ষিণ কামৰূপৰ টোপামাৰীত হাহাকাৰ কৰিছে দৰিদ্ৰ কৃষকে। চাওঁ আহক আমাৰ এক বিশেষ প্ৰতিবেদন। ৰাজ্যৰ অন্যতম জলকীয়া বজাৰ দক্ষিণ কামৰূপৰ টোপামাৰীত হাহাকাৰ কৰিছে কৃষকে। লাভৱান হৈছে? লাভৱান মানে এইবাৰ মানে বাহিৰত ইমান মানে ভাল প্ৰফিট আমি পোৱা নাই, মানে যি দামত কিনিছোঁ প্ৰায় সেই দামতে বিক্ৰী কৰিছোঁ। আমাৰ ৰাস্তা ঘাটত অলপ অসুবিধা হৈ আছে, আমাৰ ইয়াৰ পৰা মেইন হাই ৰোডত আমাৰ গাড়ীখিনি যে উঠি আছে, আমাৰ ৰাস্তাৰ বহুত অসুবিধা হৈ আছে। আনকি আমি অলপ মানে ৰাস্তা ঘাটত মানে অলপ পইচা পাতিৰ ঝামেলা, আমাৰ গাড়ীবোৰ দি থাকে, ড্ৰাইভাৰে দি থাকে, উপায় নাই, আমি কিবা গেট বহাই নেকি? হয়, গেট বহাই আছোঁ। ক'ত ক'ত গেট? ধৰক আমাৰ এইটো বজাৰৰ পৰা যোনটো ৰাস্তাই নাযায় কিয়, পুলিচক পইচা অলপ চলপ দিবই লাগে আৰু কি, মিনিমাম পইচা চান্দা দিব লাগে। তো এই বিষয়ে চৰকাৰক আমি এই বিষয়ে এটাই দাবী জনাওঁ যে আমাৰ এইটো কেঁচা সামগ্ৰী, এই সামগ্ৰীটো কেতিয়াবা আমি গাড়ী বন্ধৰ কাৰণে বিভিন্ন অসুবিধাৰ কাৰণে কোনো দিন আমাৰ এই কেঁচা সামগ্ৰীখিনি আমি পঠিয়াব বাহিৰলৈ পঠিয়াব নোৱাৰোঁ। যোনদিনা পঠিয়াব নোৱাৰোঁ সেইদিনা এই মালখিনি আমি বহুত লোকচান ভৰিবলগীয়া হয়। আমি আপোনালোকৰ জৰিয়তে আমি বিভাগীয়ভাৱে অনুৰোধ জনাওঁ যাতে আমাৰ ইয়াত যাতে এটা হিতাপ নিয়ন্ত্ৰিত ব্যৱস্থা কৰি দিয়ে, যাতে আমি এই কেঁচা বস্তুখিনি আমি ৰাখিব পাৰোঁ। ইয়াত মানে টোপামাৰীত? হয়, টোপামাৰীত, আমাৰ টোপামাৰীত। জলকীয়া খেতি কৰি মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে, কিয়নো উচিত মূল্যৰ পৰা বঞ্চিত হৈছে কৃষকসকল। এই দৃশ্যলৈ মন কৰক, ৰাজ্যৰ বিখ্যাত জলকীয়া বজাৰ টোপামাৰীৰ দৃশ্য এয়া। প্ৰতিদিনে 1,200 কুইণ্টেল কেঁচা জলকীয়া আমদানি হয় এই বজাৰখনত। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বহিঃৰাজ্যৰ পশ্চিমবংগ, আগৰতলা, হাৰিয়ানা, দিল্লী আদি ৰাজ্যলৈ প্ৰতিদিনে কুইণ্টেলে কুইণ্টেলে কেঁচা জলকীয়া ৰপ্তানি হয়। পিছে ৰাজ্যৰ ভিতৰত সৰ্বাধিক কেঁচা জলকীয়া উৎপাদন কৰা ৰংগেশ্বৰী, টোপামাৰী, সোণতলী, কাছুমাৰা আদি অঞ্চলৰ কৃষকসকলে লোকচানৰ সন্মুখীন হ'ব লগা হৈছে এইবেলি, কিয়নো কেৱল 10-12 টকা কেজি দৰত বিক্ৰী কৰিব লগা হৈছে জলকীয়া। বাট পথৰ দুৰৱস্থা আৰু পথত চিণ্ডিকেট ৰাজৰ বাবে বাহিৰৰ পৰা বেপাৰী নাহে এই বজাৰখনলৈ, ফলত পানীৰ দৰতে মধ্যভোগীৰ ওচৰত বিক্ৰী কৰিবলগীয়া উৎপাদিত জলকীয়া, যাৰ বাবে এইবেলি লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে জলকীয়া উৎপাদনকাৰী কৃষকসকলে। ঋণ ধাৰ কৰি সপৰিয়ালে মূৰৰ ঘাম মাটিত পেলাই কৃষকসকলে ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ যোগান ধৰিবলৈ জলকীয়া উৎপাদন কৰিও উচিত মূল্যৰ পৰা বঞ্চিত অঞ্চলটোৰ দৰিদ্ৰ কৃষকসকল। এই বিখ্যাত জলকীয়া বজাৰখনৰ উন্নয়নৰ লগতে উৎপাদিত সামগ্ৰীৰ উচিত মূল্য পোৱাৰ ব্যৱস্থা দাবী জনাইছে কৃষকসকলে। এতিয়া প্ৰশ্ন হয়, ৰাজ্যৰ বিখ্যাত জলকীয়া বজাৰ টোপামাৰী উন্নয়নৰ প্ৰতি কিয় গুৰুত্ব প্ৰদান কৰা নাই চৰকাৰে? ৰাজ্যৰ ভিতৰতে সৰ্বাধিক জলকীয়া উৎপাদন কৰা বৃহত্তৰ টোপামাৰী কৃষকে উৎপাদিত কেঁচা সামগ্ৰী উচিত মূল্য ব্যৱস্থা কৰিবনে এইখন চৰকাৰে? কৈছে ন, হয়, জলকীয়া খেতি কৰিছে। কিমান বিঘা কৈছে? মোৰ 4 বিঘা আছে জলকীয়া খেতি, কিন্তু পইচা পোৱা নাই। কিমানকে বিক্ৰী কৰিবলৈ কৈছে? একদম পানীৰ তলত বিক্ৰী কৰা হৈছে, মানে প্ৰত্যেক কেজত কিবা সামান্য এটা মূল্য দি আমি বিক্ৰী কৰিব লগা হৈছে। আমাৰ যি উঠোৱাওঁতে যি পৰিশ্ৰম হয়, মানে সেই হাজিৰা দিয়াটো আমাৰ জুলুম হৈছে, মানে কি কম আৰু, মানে একেবাৰে পানীৰ তলত আমি বিক্ৰী কৰা হৈছে, লোকচানৰ সন্মুখীন হ'ব, বহুত লোকচান হৈছে। বজাৰত বিক্ৰী কৰিবলৈ আনিছে ন? বজাৰত বিক্ৰী কৰিবলৈ আনিছোঁ, কিন্তু মূল্য নাই। হয়, একদম ভাৰতবৰ্ষৰ ভিতৰত আমাৰ এই জেগাৰ পৰাই মই জনামতে ভাৰতবৰ্ষৰ প্ৰত্যেকটো ৰাজ্যতে ৰপ্তানি হয় জলকীয়া, মানে টোপামাৰীটো মানে ৰাজ্যৰ ভিতৰতে অন্যতম জলকীয়া। হয়, একমাত্ৰ জলকীয়াৰ বজাৰ ইয়াত, মানে 1,000-1,000 টন জলকীয়া আপুনি চাইছেই ৰপ্তানি হয়, আমদানি হয়, কিন্তু কিনা মানুহ বহুত কম, আৰু যি মধ্যভোগীয়ে আমাৰ পৰা মুনাফা খাই আছে, আমি কিন্তু প্ৰকৃত কৃষকৰ ৰিয়েল মূল্যটো পোৱা নাই। ৰাজ্য ক'ত ক'ত যায় ইয়াৰ পৰা? এনেই ৱেষ্ট বেংগল, আপোনাৰ বিহাৰ, হাৰিয়ানা, তাৰে পিছত এই ইউপি বিহাৰলৈ যায়, দিল্লী চিল্লীও যায়, কিন্তু আহোঁতে সিহঁতে উচিত মূল্যত আমাক দিব বিচাৰে, দিলে কি হ'ব, ৰাস্তা ঘাটো বেয়া, তাৰে পিছত মানে কি ক'ম, চৰকাৰে নিয়ন্ত্ৰণ কৰিব পৰা নাই চিণ্ডিকেটৰ ব্যৱস্থা, ইয়াৰ পৰা যি আমাৰ জলকীয়া লৈ যায়, মই শুনামতে গাড়ীবিলাককো এই গুণ্ডা কল লয়,
মানে কিছুমান দালালে রাস্তা থিয় হয়ে হয়ে সেই হিসাবে আমার লব একো নয় আর ব্যাপারী দূরের পর আওতে টান পাই আছে মানে জলকীয়া সিন্ডিকেট মানে চলি আছে একদম 100% জলকীয়া সিন্ডিকেট চলি আছে সরকারে ইয়াত নিলুপ্ত ভূমিকা গ্রহণ করেছে গতি মোর ফালের পর কৃষক হিসাবে সরকারক রিকুয়েস্ট করছো অনুরোধ করছো যাতে এই সিন্ডিকেট রাজ শেষ করে আমার এই প্রকৃত কৃষক খিনি যাতে উপকার হয় আমি যাতে দুই পয়সা পাও ইমান পরিশ্রম করে খেতে করার পিছতো আমি যে উন্নয়ন নাপাও পানির তলত জলকীয়া দিবলগা হয়েছে আর আমার জায়গার বিশেষ বদনাম এই দূর দূরণির বাহির রাজ্যের পর ব্যাপারীবিলাক আহে ট্রাক ড্রাইভারবিলাক রাস্তা ঘাটত মারপিট করে টাকা পয়সা গাড়ি লয় গতি ইয়ার একটা বিধ ব্যবস্থা লব লাগে আর সরকারে প্রকৃত কৃষক খিক যাতে এই সিন্ডিকেট রাজ বন্ধ করে সহায় করে দুই পয়সা আমি সিন্ডিকেট মানে কেনকা সিন্ডিকেট এই মানে রাস্তাত রাতে যায় ইয়ারপর লুট হয়ে গাড়িবিলাক রাস্তা থিয় হয়ে ড্রাইভারের পয়সা লয় ব্যাপারীর পয়সা লয় এনে মারপিট করে মই জনা মতে মানে বক বজার পর আগে আগে দক্ষিণ কামরূপৰ পৰা হাসানুল আহমেদ রিপোর্ট অসম টুডে।